দেউ কোনেনো মাতি এই উপর দেখি কি চাইছি দেউ আরে ওরে বাবা। আছি করছি এই ব্রহ্ম বই বই আপনি আছি করে পারছি ওই বাপা এই পাহাৰখন মই কেনেকৈ যাওঁ এই পার কেলছি রগেন ও বাবা বাবার গো ও পুজো হাতে ফেলে এখন তো করি আছি এটা কি বান বিচারি মনে নাকি এই পাহাৰখন মই যাওঁতে নহয় এই পাহাৰখন নাছিলে পাহাড় হেরি বুঝবার বাকি নাই এই বাপা ও ঐ মোক কিবাকে পাহাৰখন পাৰ কৰি দিয়ে এ পাহাড় বার করে দিম কেনে দিম তেরি আও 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 এই আও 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 এই মুখ কে টানে আপনি হাই এ বুড়ো জমলা হই মই কেনেকৈ যাওঁ এতিয়া ঘৰত এই আপনি চিন্তা নকরবি দেও আরে দেখ মই বার করে দিম না রাস্তা দিয়ে একদম মেন কি রাস্তা দিয়ে এই চিন্তা নকরবি এই ব্লক দিয়ে রাস্তা গম পাছি না এটা বুঝা খাওয়া টেনশন নাই মই এনেকুৱা রাস্তা দেখাই দিম আপনাক তেরি ধুনীয়াকে আপনি অলপ বাগান দিব বুঝছি না এই অকমান পোৱাৰ হলি ভালকে গুচি যাব এতিয়া ৰাতি কোৱা নাইতো ঘৰ আন্ধা ৰাতি হৈ আছে ঘৰ পাইছো নে এই বাবু বাবু চাওঁতে বহকচোন বহক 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 ভৰি ৰজি মই এই বহক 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 ধৰি ধোৱা নালাগে দেখাওঁ আপুনি বাগান দিয়ক বাগান দিয়ক বাগান দিয়ক বাগান দিয়ক আপুনি লগে দেখাওঁ বাগান দিয়ক আপুনি Kuri, oh Haina, kaya tante? Wah kuri, oh Haina. Manusia lu naik ki? Wah kuri, oh Haina. Kau tahu hamula? Manusia lu naik ki ba? Pas pala asal ki? Ayo kau macam. Oh Haina, kau tuh lihat? Nak kali pangsang basic kan bisa lagi. Mungkin siapa lagi bol? Masa udah? Ini amor mai. Kunai, itu betul kunai. Iya, মোৰ মাই এলকেনো হয়ো তে ঘুমে আছে কালি ঘুমছে লাগছি নেকি এদে মায়ে যাকে কালি বেছিকে ভাব পাইছে আৰু লাংখাই পৰিছে এ বল এনে দছটা গছক মেল দিছে কিবা যদি সোডা আমাকে এ বল এ সব জানা আছে বল তুমি লাগিও টানি আছে এটি বুলি কৈছি নাই মই এটি এই ফেক্টৰী পাৰ খটো টানি থাকা এটি বুলি কৈছি নাই মই হেৰি খামছা নহয় দে কিন্তু তই টানি আছা এতিয়া তেৰিকা এটি না এই পূজা কৰি আহি মই ঘুমাইছোঁ লাইটডাল কোনে এটা মাথাৰ ওপৰত জ্বলি থৈ দিছে হে বুজি তুমি সৈতে হৈছে নাজনা নেকি তহঁতে হা মোক ঘুমাবা দি এই রে বাবা রে তুমি এই জিন্দি প্রেমে কে কাই কুটি দিবা ধৰিছ হা এই রে এই আপি দেখা মানে কি ক'ব হা তেৰিকা ঘৰত থাকি আৰু খুব মতে ঘুমাবা দে ৰাত নাই তোৰ কি চলিৰ পৰা অলপমান খাজি যায় খুব মতে থাকবে না ঘৰখনত মই বিজি যাম এখন ঘৰৰ পৰা চলা ইমান কষ্ট কৰি পেলে খুব মতে ঘুমাবা দে মই যাব আছো ঘৰত কৌঠেকে যাওঁ না ঘৰকে যাওঁ কৌঠেক যাবা নবা এই সৰুৰে গোটাই পইচা চইচা গোটাই খুজি থাকে মোক এই ঘৰকে যাওঁ যাওঁতে খাল নাছিল যাওঁতে এইটো ৰাস্তাই আছিল এতিয়া আহি পেলাই দেখোন মই খাল পালোঁ কেছটো কি ঠিক নাই ৰাতিৰ ভিতৰত চৰকাৰে শান্তি পেলাব পাৰে মই গুৱাহাটীয়ে যাওঁ ৰ বম ভোলেনাথ কি কৰে ঠাণ্ডা বৈ মায়ে গুৱাহাটী যাব নোৱাৰা যাব লাগিল পাহাৰত কৰিলোঁ আজি পিছেটো কিয় ঠাণ্ডা লাগে ৰাস্তাৰ ওপৰত গুৱাহাটীয়ে যাওঁ ৰ গুৱাহাটীয়ে যাওঁ কম
ভোলেনাথ কিবা এটা সাগৰটো পাৰ হ'লো দে গোটাই জিকিল বোকাব লাগি আছে সৌঠেক যাৱাটো কেঞ্চেলে কৰিছো এই গুৱাহাটীয়ে যাওঁ ঘৰ কিজনী পাওঁ সৌঠেক কিনি যাবি পূজাৰ বেয়া এটা বস্তুবিলাক শহুৰে কথা ৰাখি থৈ দিব এতিয়া এনেকুৱা হয় যাই থাকিব লাগিল ঘৰে ওলাও নে পৰে ওলাও চাওঁ ৰচোন এখন এখন মহাদেৱৰ ফটো আলি চচি ইয়াতে কালি শিৱৰাত্ৰি গেছি নে সেইকাৰণে এখন আলি থৈ দিছি ৰাস্তাটো চিনাকি আন লাগিছে এতিয়া কোনফালে যাওঁ ইফালে যাওঁ না ইফালে যাওঁ এই ইফালে যাওঁ দে ভোলেনাথ তুমি যাই দক নধৰিবে আৰু গোটাই ৰাতিটো তোমাৰহে গোটেই ফোনটো নাই গালো যাই দক নধৰিবে প্ৰভু যাই থাকোঁ দিয়া এখন দেখোন মোৰে ঘৰ আন পায়ে আও এখন আকৌ অল কোনে বহাই দিলে মোৰ ঘৰক আহোঁতেতো সেই নদী চদী পাৰ হ'ব নালাগে মই আকৌ নদী ক'ত পাৰ হ'লো কেছটো কি আৰু দৰ্জাখন খোলো ৰচোন দৰ্জাখন খুলিব নোৱাৰি কেছটো কি মৰম নহয় ৱাল বহিছে কমচে কম বাট এটাতো ৰাখ ভিতৰত যাবাক লাগি চালা এই সিফালে যাওঁ ৰচোন ঘূৰি যাওঁ সুন্দৰ লগা দেখোন গেট মই আকৌ তাতে আকৌ কি গেট বিচাৰি আছো মৰণ নহতি মই ৰাতি পইচাও কৰিব যাওঁতে তই চাৰো সহায় গোটা ৱাল দি থৈছে কমচে কম তই এটা বাট ৰাখ দে ভালে কৈছা দে তোৰ মুখখন কৰো দেখা নাপায় ওখকে দিছে ৱাল দৰ্জাখানে খোলো ৰ কৰি মই নোৱে দৰ্জাখন দিয়া নাই এইটো ঘৰ হয়নে নহয় ঐ দে এই দৰ্জাখন দিবা নৰা পৰি মৰিলো মই হয় দে দৰ্জাখন দি চাব লাগে বহি আছে এতিয়া কি চলি আনো পাওঁ হয়নে নহয় বা কি কথা কয় খোজে নে বেলাটো হাতি দিবা ধৰিছি যিমানে বেলা হাতি দিবা ধৰিছি সিমানে দেখোন কিবা উল্টা পাল্টা হৈ গৈছে যাই ফলে শম্ভু এইকেইটা তোমাৰে লিলে ঐ দিয়া এইটো মোৰে চিনি এতিয়াতো মোৰে হাতি কি কেছ কি কাৰণত হাতত বেমাৰী হাঁহ নিচিনাকে জপক টুকুক দি আছে ঐ দিয়া শুনছ খোজে নে মই মোৰ ঘৰত আছো না কাৰ ঘৰত আছো চালা হাত সাগত তেন নদী পাৰ হৈ পেলাই মই কিবাকে ঘৰখনত আছো আকৌ খোজে না বুলি কয় মোক হৰ হৰ মহাদেৱ প্ৰভু এইকেইটা তোমাৰে মহিমা দিয়া আৰু ঐ দে মোক চিনি পোৱা নাই নেকি হাতো নাই বাপেৰে আন পাওঁ মই পূজা কৰি আহিলো বাট নদী পাৰ হৈ আহি পেলাই ঘৰ সোমালো
ঘৰত কলা খোজে নে এতিয়া আকৌ ক'ব ধৰিছে এইটো বাপেৰে আন পাওঁ বম বম ভোলেনাথ এইবিলাক তোমাৰে মহিমা আৰু প্ৰভু হে ডাঙৰ মাই হে সৰু মাই হে কি তুমি আছা চাওঁ তই কিমান বস্তু আনিছো চাচোন হে সৰু মাই চাওঁ ঘুমটি নাচাগে চাওক মইয়া বোৱা ইয়াতে বোৱা তহঁতো কম নহয় গোটাই তহঁতে ঘৰত দি পেলাই খাম কি নাটক কৰিব ধৰিছে নে কিবা ৰাতি খাইছে ভোটা চোটা এটা কথা ভাবছো ৰ পূজা কৰোঁতে কিবা দায়িত্ব হ'লে হ'ব কৰে দে গেণ্টা সিজাত মই বিলাহী চিলাহী পুৰা কল জিকা চব লিখি দিছোঁ সেইটোৰ কাৰণে হ'ল হ'ব পাৰে দে হে ডাঙৰ মাই চাওঁ উঠছোন চাওঁ তহঁতক লাগি কি আনিছোঁ খোলচোন খোল কি আছে চাওঁ মোনাত এই মাই খুজনি বলে কি আগো আটা মাৰি আছে নো খোজনে থাকা মই বাপেৰে পূজা কৰি আছোঁ মই এই এটা কি আছে চাওঁ খা তেতিয়াহ'লে আগৰ মানে কিয় কোৱা নাছিলি তই খোজনে থাকবি খুব বহাই দিলে গোটাই বাপে আকৌ খিনি নাপায় এই এটা কি আছে চাওঁ ওলাওচোন বস্তুখিনি গোটাই ওলাও আছিলে এটা কিবা খানি আপোনাক কোনে খুজি লাগি আমাক খোৱা লাগিছে ঘৰত জোন আছে তুমি মনে মন থাকা গোটাই নিচা ফাটি যাব ডাঙৰ ৰাখি সৰু ৰাখি উঠি নানে তহঁতে ইয়াতে ঘুমটি চাৱে তই ভাল পোৱা সেই মিঠে লৈছিলে গৰু মিঠে লৈছোঁ লওঁ হাত পাত লওঁ চকু মেল লৈ সৰু ৰাখি তহঁতৰ অমিতা ভাল পোৱা নহয় অমিতা আনিছে ধৰ বাহ খাৰিলে নাপায় গোটাই এই গোটখিনি থাকক দে সিজাই গোটেই থাকক দে এতিয়া খোল মুখ পেলি থাকবে নালাগে দেই ডাঙৰ ৰাখি ঘুমটি যাবি নেকি চকু মেল নাখা এতিয়া কেনেকৈ চাকে ইয়াতে এই ডাঙৰ ৰাখি খা অমিতা ভাল পা অমিতাটো দেখোন ঢাকান চাওঁ মোৰ কি আনিলোৱে মই বলে না তোমাৰে মহিমা আৰু মই ঘৰতেতো অমিতাই ভৰাইছিলোঁ আৰু ঘৰতেতো গুড়ে ভৰাইছোঁ কি কেছ ঠিক নাই দে মোৰ পূজা কৰোঁতে মোৰ কিবা এটা জোখ আছে কিজানি প্ৰভু চব এবাৰ কাৰণে হৈছে সাধাৰণ শিৱ পূজা এটা ইমান দীঘল দুটা ডিছ ৰাখি দিব লাগে দুটা তৰকাৰী লাগব ভোল লাগব জিকা লাগব পটল লাগব বিলাহী লাগব আলু লাগব পিঁয়াজ লাগব বাপৰে বাপ মাই মছলাখিনিহে বাকী ওটা কয় বছৰ লাগে গোটাই এই আপিয়াত আছো ওটা পাপে চুচিয়া চব উঠিয়া এটা খেৱা ল'ব লাগে আজি সেইবিলাক ডিছপ্লেট দিয়া মই যি দেখোঁ তাকে দেখিম এটা খেৱা লোৱা কিহৰ সেৱা কৰিব লাগে এই পাপে হেৰি কথা ঘৰত হেঁচা মাত দিছি আহি থাকোঁতে বাহঁতৰ ঘুমাব গ'ল তাৰপিছত আহি আছো নদী পাৰ হ'লো এতিয়া ঘৰ চিনি নাপাওঁ তাৰপিছত অমিতা আনিলোঁ অমিতাৰ জেগাত ওলাল নাৰিকল মিঠাই আনিলোঁ মিঠাৰ জেগাত ওলাল পকা চপনা পইচা কেতিয়াও নাই প্ৰভু হৈছে আৰু এই সেৱা লোৱা পটাপট সেৱা লোৱা চলিয়া সেনেকৈ সেৱা কৰিলে নহয় কাপোৰ প্ৰায়চিত্ৰ হ'ব লাগিব মই যি কওঁ তাকে কৈ যাবি তহঁতে মুখে মুখে হে প্ৰভু একো দায় দোষ নধৰিবা যোনে পূজা কৰিব মাতে তাৰ ঘৰত যায় 100 টকা দে 200 টকা দে 500 টকা দে তাকে বহুত বুলি ল'ম আৰু একো বস্তু লোভ নকৰোঁ বম বম ভোলেনাথ প্ৰভু ঈশ্বৰ বম বম ভোলেনাথ এই এতিয়া উঠা এই গা পা ধুই ভালকে প্ৰায় চিত্ৰ হ'ব বোলা